দক্ষিণ লেবাননত ইজৰাইলৰ সমৰসজ্জা, শেষ আঘাত হানিবলৈ সাজু নেতান্যাহুৰ সেনা। সোমবাৰে নিশাৰে পৰা স্থলপথেৰে দক্ষিণ লেবাননত সোমাইছে জাকে জাকে ইজৰাইলী সেনা। হামাছৰে প্ৰায় এবছৰজোৰা যুদ্ধৰ পৰা অৰ্জন কৰা অভিজ্ঞতাৰে হিজবুল্লাক উৎখাত কৰাৰ যুঁজা ইজৰাইলৰ পদাতিক বাহিনীৰ। 8 অক্টোবৰৰ পৰা চলোৱা ধাৰাবাহিক বিমান আক্ৰমণৰ পাছত এইবাৰ স্থলপথেৰে আগবাঢ়ি হিজবুল্লাৰ ঘাটি দখল কৰাৰ পৰিকল্পনা ইজৰাইলী ডিফেন্স ফৰ্চৰ। ইজৰাইলৰ ক্ষেপণাস্ত্ৰ আক্ৰমণত হিজবুল্লাৰ শীৰ্ষ নেতা হাছান নাছাৰুল্লাহৰ লগতে নিহত হৈছে শ শ লোক। চূৰ্ণ বিচূৰ্ণ হৈছে হিজবুল্লাৰ যোগাযোগ ব্যৱস্থা, অকামিলা হৈ পৰিছে ইৰাণ সমৰ্থিত হিজবুল্লাৰ কামাণ্ড ছিষ্টেম। ইজৰাইলৰ বিমান আক্ৰমণত লেবাননত ঘৰ বাৰী নোহোৱা হৈছে 2 লাখৰো অধিক লোকৰ। বিধ্বস্ত ঘৰ দুৱাৰ এৰি ছিৰিয়ালৈ পলায়ন কৰিছে 50,000ৰো অধিক লোকে। গৃহহীন শিশু আৰু মহিলাৰে ভৰি পৰিছে লেবাননৰ ৰাজপথ। বেইৰুত আৰু দক্ষিণ লেবাননৰ হিজবুল্লাৰ কেইবাটাও ঘাটি ধ্বংস কৰাৰ পাছত গাজাত নিয়োজিত 98 ডিভিজনৰ স্থলসেনাক লেবাননলৈ যোৱাৰ জৰুৰী বাৰ্তা ইজৰাইলী ডিফেন্স ফৰ্চৰ। গাজাত ইজৰাইলীৰ পদাতিক বাহিনীয়ে তালি টোপোলা বন্ধাৰ সময়তে দক্ষিণ লেবাননৰ সীমান্তত বাস কৰা লোকসকলক ঘৰ এৰি আঁতৰি যোৱাৰ নিৰ্দেশ ইজৰাইলী সেনাৰ। এই গাঁৱৰ পৰাই হিজবুল্লাই ৰকেটেৰে টাৰ্গেট কৰিছিল উত্তৰ ইজৰাইলক। পদাতিক সৈন্যবাহিনীক সক্ৰিয় কৰি ইৰাণক সকীয়নি বেঞ্জামিন নেতান্যাহুৰ। ইজৰাইলৰ সুৰতে সুৰ মিলাইছে বন্ধু ৰাষ্ট্ৰ আমেৰিকাই। কেনেবাকৈ ইজৰাইল আক্ৰমণ কৰিলে ইৰাণৰ অৱস্থা কাহিল কৰি দিয়াৰ হুংকাৰ পেণ্টাগনৰ। ভয় ভাবুকিৰে ইৰাণক দমাই ৰখাৰ চেষ্টা কৰা ইজৰাইলক উভতি ধৰিছে হিজবুল্লাই। মেতুলাত ইজৰাইলৰ সেনাক মুখ্যম আঘাত হনাৰ দাবী হিজবুল্লা শিবিৰৰ। হিজবুল্লাৰ সমানে ছিৰিয়াৰ হুথি বিদ্ৰোহীয়ে উভতি ধৰাৰ চেষ্টা কৰিছে ইজৰাইলক। সোমবাৰে আমেৰিকান সেনাৰ ড্ৰোন এখন ভূপতিত কৰাৰ পাছত লোহিত সাগৰত ইজৰাইলৰ নৌসেনাক আক্ৰমণ ইয়েমেনৰ হুথি বিদ্ৰোহীৰ। এনে আক্ৰমণ প্ৰতিৰোধ কৰিবলৈ ছিৰিয়াৰ ৰাজধানী ডামাস্কাছৰ কাষৰীয়া অঞ্চলত ক্ষেপণাস্ত্ৰৰে আঘাত হানিলে ইজৰাইলী সৈন্যই। স্থলপথেৰে আগবঢ়া সেনাক কভাৰ দিবলৈ দক্ষিণ বেইৰুতত বিমানেৰে 6টা ক্ষেপণাস্ত্ৰ নিক্ষেপ ইজৰাইল ডিফেন্স ফৰ্চৰ। আকাশী যুদ্ধত প্ৰতিপত্ৰি দেখুওৱাৰ পাছত হিজবুল্লাক হেঁচা দিবলৈ স্থলপথেৰে দক্ষিণ লেবাননত সোমাইছে ইজৰাইলৰ পদাতিক বাহিনী। 2006 চনৰ যুদ্ধৰ পাছত এই প্ৰথমবাৰৰ বাবে স্থলপথেৰে লেবাননত সোমাইছে ইজৰাইলৰ সেনা। এইবাৰেই মধ্যপ্ৰাচ্যৰ নিয়ন্ত্ৰণৰ প্ৰশ্ন সন্নিশ্চয় কৰাৰ লক্ষ্য ইজৰাইলৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।